কেতিয়াবা মানে এই মঞ্জুৰ থকাৰ কাৰণে মোক কেইটামান বাবাই ক'লা বোলে বাবা তোৰ মঞ্জুৰ থকা যি গতিকে হালা চালা দিয়া দি এক টোপলা আনিও গাজা খাব পাম গতিকে এই হেৰি কৰ বেপাৰ কৰ বুলি কৈছে এই বেছি হোৱা নাই এক বছৰমান হৈছে এই আধা কেজি এক পোৱা এনেকৈ আনো কালি বাবাহঁতে নিচিনা দেখাই বেছি উজনি গৈছে টোপলা বানবা ধৰাতে যায় মোৰ ঘৰ মানে মোৰ ঘৰে কিবা তামোল পোৱা নাগৰিক লাগিব গতিকে মই এইটো বেলেগৰ ঘৰত আছিলোঁ দেৱ ভাই মানে মই হাজিৰা কৰিব যাব নোৱাৰো বুঢ়া মানুহ হয় না খাব লাগে কিবা লাগে দি এক টোপলা গেছো কোনোবাই নিবা আহে সেয়াই আৰু চব খাব লাগিল ফুৰিব লাগিল নাই নাম কি আপোনাৰ মুঞ্জলি ৰাগ বুলি